নমস্কাৰ, এলাই আৰু ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী। গুৱাহাটীত এতিয়া ক্ৰিকেট জ্বৰ মহানগৰ উপস্থিত হৈছেহি। টীম ইণ্ডিয়া আৰু দক্ষিণ আফ্ৰিকাৰ ক্ৰিকেট দল হোটেল ৰেডিছন ব্লুত বাহৰ পাতিছে দুয়োটা দলে। সন্ধিয়া বৰঝাৰ বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতে দুয়োটা দলৰ খেলুৱৈসকলক উষ্ম আদৰণি জনায় অসম ক্ৰিকেট এছ'চিয়েচন আৰু অনুৰাগীসকলে। ইয়াৰ পিছতে দুয়োটা দল উপস্থিত হয় হোটেল ৰেডিছন ব্লুত আৰু 2 অক্টোবৰত বৰ্ষাপাৰা ষ্টেডিয়ামত দুয়োটা দলৰ মাজত অনুষ্ঠিত হ'ব টি20। আজি আৰু 1 অক্টোবৰত দুয়োটা দলে খেলৰ পূৰ্বে অনুশীলন চলাব বৰ্ষাপাৰা ষ্টেডিয়ামত। ইতিমধ্যে সাজু কৰি তোলা হৈছে বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়াম। আন্তঃৰাষ্ট্ৰীয় মানদণ্ডৰে নিৰ্মাণ কৰা হৈছে বৰ্ষাপাৰা ষ্টেডিয়াম। 2 অক্টোবৰৰ সন্ধিয়া 7 বজাত আৰম্ভ হ'ব খেল। ষ্টেডিয়ামত মুঠ 39,256 দৰ্শকে উপভোগ কৰিব পাৰিব খেলখন। বৰ্ষাপাৰা ষ্টেডিয়ামত থাকিব বিশেষ 18টা বক্স। বৰষুণে বাধা দিব নোৱাৰাকৈ অসম ক্ৰিকেট সন্থাই কেলিফৰ্ণিয়াৰ পৰা আনিছে 2খনকৈ অত্যাধুনিক কভাৰ। খেল সামৰি 3 অক্টোবৰত গুৱাহাটীৰ পৰা বিদায় ল'ব দুয়োটা দলে। টি20 খেলক লৈ গুৱাহাটীত ব্যাপক উৎসাহ পৰিলক্ষিত হৈছে। ক্ৰিকেট প্ৰেমীসকলৰ মাজত ব্যাপক আনন্দ যিহেতু টি20 মেচৰ বাবে ইতিমধ্যেই দুয়োটাকৈ দল আহি গুৱাহাটীত উপস্থিত হৈছেহি আৰু তাৰ বাবে ইতিমধ্যেই অসম ক্ৰিকেট এছ'চিয়েচনে ব্যাপক তৎপৰতা অৱলম্বন কৰিছে আৰু হোটেল ৰেডিছন ব্লুত আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে। তেওঁলোকক আদৰিবৰ বাবে অসমৰ যি কলা কৃষ্টি সংস্কৃতিয়ে তেওঁলোকক আদৰণি জনোৱা হয়। সন্ধিয়া বৰঝাৰ বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতেই দুয়োটা দলৰ খেলুৱৈসকলক উষ্ম আদৰণি জনায় অসম ক্ৰিকেট এছ'চিয়েচন আৰু অনুৰাগীসকলে। আৰু এই মুহূৰ্তত ৰকিবুৰ ৰহমান আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ। ৰকিবুৰ, ইতিমধ্যেই দুটাকৈ দল ইতিমধ্যে ক্ৰিকেট দল আহি উপস্থিত হৈছে গুৱাহাটীত আৰু হোটেল ৰেডিছন ব্লুত তেওঁলোকে বাহৰ পাতি আছে। আজি যিহেতু বৰ্ষাপাৰা ষ্টেডিয়ামত তেওঁলোকে অনুশীলন আৰম্ভ কৰিব, গতিকে কেনেধৰণৰ প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে অসমৰ ক্ৰিকেট প্ৰেমীসকলৰ মাজত কেনেধৰণৰ উৎসাহ পৰিলক্ষিত হৈছে? ৰকিবুৰ, হয় ৰশ্মিতা, নিশ্চয়কৈ ক'ব লাগিব, সমগ্ৰ অসমবাসীৰ বাবে এক যি প্ৰতীক্ষাৰ ক্ষণ আছিলে সেই ক্ষণৰ অন্ত পৰিল আৰু ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ যি দুয়োটা ক্ৰিকেট দল, সেই দুয়োটা দল ইতিমধ্যে গুৱাহাটীত উপস্থিত হৈছে আৰু হোটেল ৰেডিছন ব্লুত বৰ্তমান তেওঁলোকে বাহৰ পাতি আছে। আৰু অহা 2 অক্টোবৰ যিহেতু বৰ্ষাপাৰাত এখন টি20 মেচ আছে আৰু এই টি20 মেচত দুয়োটা দলে অংশগ্ৰহণ কৰিব আৰু তাৰে প্ৰাক মুহূৰ্ততে হোটেল ৰেডিছন ব্লুত তেওঁলোক যিহেতু আছে বৰ্তমান ইয়াত নিৰাপত্তা বেষ্টনী কটকটীয়া কৰি তোলা হৈছে। আৰক্ষী প্ৰশাসনৰ লোক ইতিমধ্যে আছে আৰু তেওঁলোকে যিহেতু মাজত এটা এই দুটা দিন পাইছে, এই দুটা দিনত তেওঁলোকে অনুশীলন চলাব। আজি ভাৰতীয় দলে দিনৰ 2 বজাত অনুশীলন চলাব বুলি জানিব পৰা গৈছে বৰ্ষাপাৰা ষ্টেডিয়ামত আৰু দক্ষিণ আফ্ৰিকাৰ যিটো দল আছে দলে সন্ধিয়া 5 বজাত অনুশীলন চলাব বুলি জানিব পৰা গৈছে। আৰু এটা কথা ক'ব লাগিব যে ৰশ্মিতাই এই যি খেলখনক লৈ বহু দিনৰ পৰা সকলোৱে সকলোৰে মাজত এক উৎকণ্ঠাৰ বিৰাজ কৰিছিল যে খেলখন সকলোৱে উপভোগ কৰিবলৈ কাৰণে তেওঁলোকে অধীৰ অপেক্ষাৰে আছিল আৰু এই যি অপেক্ষাৰ যি কাউণ্ট ডাউন ইতিমধ্যে আৰম্ভ হৈছে আৰু অহা 2 অক্টোবৰত বৰ্ষাপাৰাত এই খেলখন অনুষ্ঠিত হ'ব। গতিকে তাৰে প্ৰাক মুহূৰ্তত সকলোৰে মাজত এক উৎসাহ পৰিলক্ষিত হৈছে। যিসমূহ ক্ৰিকেট প্ৰেমী যিসকল ফেন আছে, অনুৰাগীসকল আছে, ৰাইজসকল আছে, তেওঁলোকৰ ইয়াত ভিৰ পৰিলক্ষিত হৈছিল। কালি যেতিয়া দক্ষিণ আফ্ৰিকা আৰু ভাৰতীয় দলটো ইয়াত উপস্থিত হৈছিল তাৰ প্ৰায় 3 ঘণ্টাৰ মূৰত ইয়াত কেবা শতাধিক যি ক্ৰিকেট অনুৰাগী ভিৰ কৰা পৰিলক্ষিত হৈছিল। আৰু যেতিয়াই এই ক্ৰিকেটৰ দল দুটা ক্ৰিকেট টীমৰ যি দল দুটা হোটেল ৰেডিছন ব্লুত দুখন বাছেৰে প্ৰৱেশ কৰিছিল তেতিয়াই সকলোৱে হৰখোল্লাস কৰিছিল আৰু সকলোৱে চিঞৰি এক আনন্দত মতলীয়া হৈ পৰিছিল আৰু নিশ্চয়কৈ ক'ব লাগিব সকলোৰে বাবে এক আনন্দৰ পৰিৱেশে যি আন্তঃৰাষ্ট্ৰীয় যিসকল খেলুৱৈ আছে খেলুৱৈসকলক একেবাৰে কাষৰে পৰা চাবলৈ কাৰণে তেওঁলোকে হেতা অপৰা কৰিছিল। কিন্তু আৰক্ষী প্ৰশাসনৰ কটকটীয়া নিৰাপত্তা ব্যৱস্থা আছিল, তেওঁলোকক এটা নিৰ্দিষ্ট ঠাইৰ ভিতৰত সীমাবদ্ধ কৰি ৰখা হৈছিল। আৰু আজি যিহেতু অনুশীলন আছে, দুয়োটা দলৰ অনুশীলন আছে, ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে ভাৰতীয় দলৰ অনুশীলন দিনৰ 2 বজাত তেওঁলোকে অনুশীলনৰ অংশ ল'ব আৰু দক্ষিণ আফ্ৰিকাৰ যিটো দল আছে তেওঁলোকে দিনৰ 5 বজাত সন্ধিয়াৰ 5 বজাত তেওঁলোকে অনুশীলন অংশ ল'ব আৰু তাৰে প্ৰাক মুহূৰ্তত এই ক্ৰিকেট যিসকল অনুৰাগী আছে অনুৰাগীসকলৰ ইয়াত ভিৰ এক মানে তেওঁলোকে ইয়াত আহি উপস্থিত হ'ব বুলি সকলোৱে ধাৰণা কৰিছে। গতিকে তাৰে প্ৰাক মুহূৰ্তত আৰক্ষী প্ৰশাসনৰো কটকটীয়া নিৰাপত্তা ব্যৱস্থা এতিয়াৰ পৰাই পুৱাৰে পৰা তেওঁলোকক গঢ়ি তোলা হৈছে। আৰু কালি যেতিয়া হোটেল ৰেডিছন ব্লুত তেওঁলোক উপস্থিত হৈছিল, ভাৰতীয় ক্ৰিকেট দল আৰু দক্ষিণ আফ্ৰিকাৰ ক্ৰিকেট দল উপস্থিত হৈছিল, তেওঁলোকক সম্পূৰ্ণ অসমীয়া যি আতিথ্যৰে তেওঁলোকক স্বাগতম জনোৱা হৈছিল। বিহুৰ হুঁচৰি দলে তেওঁলোকক স্বাগতম জনোৱা হৈছিল। অসমীয়াৰ যি স্বাভিমান পুলাম গামোচাৰে তেওঁলোকক স্বাগতম জনোৱা হৈছিল আৰু সমগ্ৰ এই যি প্ৰক্ৰিয়াটো তেওঁলোকে খেলুৱৈসকলে যথেষ্ট তেওঁলোক আনন্দিত হোৱা পৰিলক্ষিত হৈছিল। আৰু ইতিমধ্যে যিহেতু ভাৰতীয় দলটোৱে দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে তিৰুৱনন্তপুৰমত তেওঁলোকে এখন মেচত তেওঁলোকে অংশগ্ৰহণ কৰি জয়ী হৈ যথেষ্ট আত্মবিশ্বাসী হৈ আছে, গতিকে এইখন খেলতো ভাৰতীয় দলৰ প্ৰদৰ্শন যথেষ্ট ভাল হ'ব বুলি আশংকা কৰা হৈছে। আৰু ইয়াৰ পাছত যিহেতু টি20 বিশ্বকাপ আহি আছে আৰু অন্যান্য কেইবাখনো মেচ আছে দক্ষিণ আফ্ৰিকাৰ সৈতে এদিনীয়া শৃংখলা আছে, সেইসমূহৰ বাবে ভাৰতৰ বাবে এই যি মেচখন যথেষ্ট গুৰুত্বপূৰ্ণ হৈছে কাৰণ ইয়াৰ পাছত
পাছতে এই এদিন দিয়া শৃংখলাৰ তেওঁলোকে অংশগ্ৰহণ কৰিব আৰু তাৰ পৰৱৰ্তী সময়ত যেতিয়া আই চি চি মেনছ টি টুৱেণ্টি ৱৰ্ল্ড কাপ আছে, ৱৰ্ল্ড কাপৰ ৱাৰ্ম আপ মেচ আছে ভাৰতৰ কেইবাখনো, তারপর প্রথমক্ষণ খেল 23 অক্টোবরত সিওবৈর যে পাকিস্তানের সঙ্গে আছে সেইখন খেলার বাবে ভারতে এক প্রকার কব লাগবে এই টি টুয়েন্টি ম্যাচখনের জড়িয়ে প্রস্তুতি চলাব। রশ্মিতা, নিশ্চয় অনুশীলন আজি আরম্ভ হব দুপুরিয়া 2 বজাৰ পৰা, কিন্তু ৰখিবৰ যেহেতু পূজা তার মাজে মহাসপ্তমীর দিনাখনে টি টুয়েন্টি ম্যাচ আরম্ভ হব বর্ষাপাৰাত, গতি সমগ্র দিশতো কটকটিয়াভাবে চুয়া হব, গতি কেনেধরণের প্রশাসনের তরফের পৰা প্রস্তুতি আরম্ভ হয়েছে, কি তথ্য লাভ করেছে সন্দর্ভত? হয়, যেহেতু এইটো এটা অতি গুরুত্বপূর্ণ বিষয়, কারণ এটা শারদীয় দুর্গোৎসবর সময় 2 তারিখে যেটা পূজার মাজতে এই টি টুয়েন্টি ম্যাচখন অনুষ্ঠিত হব, গতি এই সমগ্র প্রক্রিয়াটো যথেষ্ট জটিলতা আছে, কারণ যান বাহনের যানজটর কথা আছে, অন্যান্য পূজার ভিড়র কথাও আছে, আর রাষ্ট্রীয় ঘাইপথর এই পথচোয়া যেহেতু বর্তমান রাষ্ট্রীয় ঘাইপথর যয়লেনযুক্ত রাষ্ট্রীয় ঘাইপথর নির্মাণ কার্য বর্তমান কাম কাজ চলি আছে, গতি এই টি টুয়েন্টি ম্যাচখনক যথেষ্ট প্রশাসনের তরফের যথেষ্ট ব্যবস্থা গ্রহণ করা হয়েছে, আর তরফের জানিপরা মতে অতি শীঘ্রে যুক্ত নীতি নিয়ম যান বাহনের ক্ষেত্রে যুক্ত নীতি নিয়ম সংক্রান্ত প্রশাসনের তরফা জানা হব, কারণ এই রাষ্ট্রীয় ঘাইপথত যথেষ্ট ভিড় হব বলে এক আশঙ্কা করা হয়েছে, কারণ রাষ্ট্রীয় ঘাইপথর মাঝে টি টুয়েন্টি ম্যাচখন যে খেলুয়ে সকল যাব, যখন লোক আছে বর্ষাপাড়া স্টেডিয়ামলে যাব, আর তেনকা সময়তে যেহেতু পূজার বতর শারদীয় দুর্গোৎসবর সময় বহু লোকে পূজা চাবলে ওলাই আসব, গতি নিশ্চয়কই এই সমগ্র প্রক্রিয়াটি প্রশাসনের বহুতখিনি করণীয় আছে, আর ইতিমধ্যে এই সংক্রান্ত ব্যবস্থা গ্রহণ করেছে বলে জানিপরা গেছে, আর অতি শীঘ্রে জনসাধারণ তথা সংবাদ মাধ্যমত এই সংক্রান্ত জানাব বলে জানাব। আর যেহেতু দুইটা দল ইতিমধ্যে গুয়াহাটীত উপস্থিত হয়েছে সি বৃহস্পতিবারে, আর সমান্তরভাবে আজি বিয়লি 2 বজাত দুপুরিয়া 2 বজাত আজি ভারতীয় দলটি অনুশীলন আরম্ভ করবে বর্ষাপাড়াত, আর বিয়লি 5 বজাত দক্ষিণ আফ্রিকার দলটি অনুশীলন আরম্ভ করবে।